Hello friends, welcome to my video. Aji ami goi asu Bangla loi aru mur lagot ase Yasok Munnaf mur bhaiti aru ase Jubin amar ganor choreographer aru camera dhori ase Abdule. Aji ami Bangla loi jam aru tate goi sundor eti ganor video shoot korim apnaloke sai thakibo. বন্ধু সকল এ আমি পালোহি বঙাইগাঁওৰ পশ্চিম ফালে এটা পার্কত আৰু ইয়াতে আমাৰ টিমৰ সকলোখিনি মানুহ আহি পাইছে এ আমাৰ কেমেৰামেন আব্দুলে কেমেৰা মিলাই আছে আমাৰ হিৰোই ড্ৰেছ আপ মানে কৰি আছে জগিং কৰাৰ আৰু আমাৰ হিৰোইন আহিছে মই দেখুৱাই আছো আপোনালোকক কি আব্দুল কি হৈ আছে কাম চলি আছে নেকি ঠিকে আছে দেরি হল ন অলপ আমাৰ কেইটা বাজিল এতিয়া 11টা তো এয়া আমাৰ আজিৰ গানৰ হিৰো নমস্কাৰ অলপ পৰিচয়টো দি দিলে হল নমস্কাৰ মোৰ নাম হ'ল ভক্তি হৰিসেন ঠিক আছে বঢ়িয়া আব্দুল আৰু লগতে এফালে আছে জুবিন জুবিন গাৰ্ক জুবিন জুবিন মাসুম সরকার তারপিছত আমার আজির গানত থাকিব ঠিক আছে খবর হ্যাঁ সব ইমান রদত আমার শুটিং চলি আছে পুরা তোকে যখন দেখি আমি আমারে ও কেন জানি শূন্যে উড়ে যা এতিয়া আমি মাত্র ভাত খাই উঠিলু ইয়া বঙাইগাঁওৰ পৰা চাপাগুৰি ষ্ট্ৰীট ফুড এয়া ভাত খাই তাৰপিছত আহি গ'লোঁ আমি এইটো এটা সুন্দৰ পৰিৱেশ সুন্দৰ ঠাই য'ত পাহাৰ আছে পাথৰ আছে আৰু আছে নিজৰা ঝৰ্ণা সকলো আৰু ইয়াত আহিয়ে ভাল লাগিছে তো চাওক ইয়াত মানে আমাৰ সকলোৱে ৰৈ আছে আৰু এতিয়া আমি আৰম্ভ কৰিম ইয়াত শ্বুটিং তো চাই থাকিব আপোনালোকে কি হৈ আছে ইয়াতে কি হৈ আছে ডিসকাশন হৈ আছে মারামারি নেক্সট শট আমি আহি পালো বর্তমান এটো কি জায়গা পাহাড় আৰু পাহাড় পাথর আৰু পাহাড় ইয়াত আমি আহি পালো খুব সুন্দর পরিবেশ প্রাকৃতিক সৌন্দর্যে ভরা ৱাও ইহঁত দুটা দেখোন বৰ ৰোমাঞ্চ কৰি আছে খুব ধুনীয়া ঠাই আৰু এহাল প্ৰেমিক প্ৰেমিকা এনেকুৱা ঠাইত আহিলে সঁচাকে মনটো ভাল লাগি যাব নহয়নে বাৰু চাওক আমাৰ শ্বুটিং চাই থাকক বন্ধুসকল এনেকুৱা সুন্দৰ ঠাই পাই পেলাই মোৰে এপাক নাচিবলৈ মন গৈছে চ মই এতিয়া নাচিম আৰু আপোনালোকে চাই থাকিব অলপ সময় কিন্তু দেই বেছি নহয় যখন দেখি আমি আমারে ও কেন জানি শূন্যে উড়ে যা তোর নয়নে যখন পড়ে নয় সব কিছু থমকে দাঁড়া তোকে যখন দেখি আমি আমারে ও কেন জানি শূন্যে উড়ে যা আব্দুলক দিনটোৰ শেষত কফি খোৱাবলৈ লৈ আনিলোঁ জাহানবী হোটেল হেভ কফি এণ্ড বি ৰিলেক্সড কফি খোৱা আৰু ৰিলেক্স ফিল কৰা বন্ধুসকল দিনটো শ্বুটিং কৰিলোঁ চাহ খালোঁ ঘৰলৈ গুচি আহিলোঁ আৰু আজিৰ এই ভিডিঅ'টো কেনেকুৱা লাগিছে ক'ব যদি গানৰ সম্পূৰ্ণ ভিডিঅ'টো চাব খোজে তেতিয়াহ'লে মিউজিক মাইণ্ড প্ৰ' ছাবস্ক্ৰাইব কৰিব এতিয়া ৰাখিছোঁ বাই বাই